পঢ়ি থকা ছাত্ৰ-ছাত্ৰীয়ে 10,000 কৈ টকা লাভ কৰিব। ছাত্ৰ-ছাত্ৰী টকা পাবলৈ প্ৰথম অনলাইন ৰেজিষ্টাৰ কৰিব লাগিব। কেনেকৈ ছাত্ৰ-ছাত্ৰীয়ে নিজৰ নিজৰ মোবাইলতে ৰেজিষ্টাৰ কৰিব এই ভিডিঅ'ত জনাই দিয়া হ'ব। ছাত্ৰ-ছাত্ৰীয়ে যিটো মোবাইলতে ভিডিঅ' চাই আছে সেই মোবাইলতে ৰেজিষ্টাৰ কৰিব পাৰিব। নিজৰ নিজৰ মোবাইলতে ৰেজিষ্টাৰ কৰিবলৈ প্ৰথম কাম কৰিব এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি এই পেজত আহিব আৰু ইয়াতে চালক ছেপ্টেম্বৰ মাহৰ 10 তাৰিখৰ লাষ্ট ডেট আৰু ইয়াতে চালক ছাত্ৰ ছাত্ৰীৰ মেট্ৰিক পাছ 12 পাছৰ ডকুমেণ্টছ আপলোড কৰিব লাগিব, লগতে পান কাৰ্ড বা আধাৰ কাৰ্ড দিব লাগিব। তাৰপিছত ইয়াতে চালক অনলাইন ৰেজিষ্টাৰ ইয়াতে ক্লিক কৰিব। তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ পাই যাব। আৰু এটা গুৰুত্বপূৰ্ণ কথা জানি লওক, এই সুবিধা কোনবিলাক ছাত্ৰ-ছাত্ৰীয়ে লাভ কৰিব। যিসকল ছাত্ৰ-ছাত্ৰী মুছলিম হয় সেইসকল ছাত্ৰ-ছাত্ৰীয়ে এই সুবিধা লাভ কৰিব। ইয়াতে চালক ছাত্ৰ বা ছাত্ৰীৰ নাম লিখিব, 2 নম্বৰ বক্সত ইমেইল আইডি, 3 নম্বৰত মোবাইল নম্বৰ, 4 নম্বৰত পাছৱৰ্ড নিজৰ ইচ্ছামতে বনাব। সেই পাছৱৰ্ড ইয়াতে কনফাৰ্ম কৰিব, কান্ট্ৰি ইণ্ডিয়া ছিলেক্ট কৰিব, তাৰপিছত এজ ইণ্ডিভিজুৱেল কৰিব, তাৰপিছত আই এগ্ৰি উইথ ইয়াতে টিক মাৰ্ক দিব, তাৰপিছত ছাইন আপ ইয়াতে ক্লিক কৰিব। যেতিয়া ছাইন আপ ক্লিক কৰিব তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব। ইয়াতে চালক ৰাইট ছাইড অৰ্থাৎ সোঁফালে ওপৰত লিখা আছে অনলাইন এপ্লাই ফৰ স্কলাৰশ্বিপ ইয়াতে ক্লিক কৰিব। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব। ইয়াতে চালক ইয়াতে ইণ্ডিয়ান ইয়েছ, আপুনি ভাৰতৰ নাগৰিক হয়নে নাই ইয়েছ কৰিব, তাৰপিছত ছাবমিট কৰিব। যেতিয়া ছাবমিট কৰিব তেতিয়া ইয়াতে কৈছে যে আগতে EMP স্কলাৰশ্বিপ পাইছিল নে নাই, যদি পাইছিল ইয়েছ, যদি পোৱা নাই নো টিক মাৰ্ক দিব। তাৰপিছত ইয়াতে কৈছে আগতে কিবা বেলেগ স্কলাৰশ্বিপ পাইছিল নে নাই, যদি পাইছিল ইয়েছ আৰু যদি পোৱা নাই নো, যদি ইয়েছ দিয়ে কি স্কলাৰশ্বিপৰ কিমান টকা এমাউণ্ট পাইছিল সেই এমাউণ্টটো ইয়াতে উল্লেখ কৰিব লাগিব। ইয়াতে মই নো দিছোঁ। তাৰপিছত ইয়াতে চালক ছাত্ৰ বা ছাত্ৰীয়ে চৰকাৰী কিবা কোৰ্চত পঢ়ি আছে বা কলেজত পঢ়ি আছে নে নাই, যিসকল ছাত্ৰ ছাত্ৰী পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে সুবিধা লাভ কৰিব। ইয়াতে ইয়েছ দিব আৰু ইয়াতে চালক ইয়াতে কৈছে এলিজিবল টু ৰিচিভ জাকাত, এইটো ইয়েছ দিব। ইয়াতে কৈছে যে আপুনি জাকাত পাবলৈ যোগ্য হয়নে নাই, যদি হয় ইয়েছ, যদি নহয় নো দিব, আৰু যদি নাজানে নট শ্বিয়'ৰ বুলি দিব। আৰু যিসকল কেণ্ডিডেট BPL হোল্ডাৰ হয় সেইসকল ছাত্ৰ ছাত্ৰী ইয়েছ আৰু যদি নাই নো দিব, আৰু যদি BPL হয় ইয়েছ কৰিব। এতিয়া ইয়াতে সুধিছে যে কি পঢ়ি আছে ছাত্ৰ ছাত্ৰীয়ে, আণ্ডাৰ গ্ৰেজুৱেট নে পষ্ট গ্ৰেজুৱেট নে ডক্টৰেট পঢ়ি আছে, টিক মাৰ্ক দিলেই হ'ল। তাৰপিছত ইয়াতে চালক ছাবমিট অপশ্যন আছে, ইয়াতে ক্লিক কৰিব। তাৰপিছত ইয়াতে মাই ডিটেইলছ, ইয়াতে ফাৰ্ষ্ট নেম লিখিব, ছাত্ৰ বা ছাত্ৰী ফাৰ্ষ্ট নেম হ'ব, তাৰপিছত লাষ্ট নেম ইয়াতে হ'ব, তাৰপিছত ছাত্ৰ বা ছাত্ৰীৰ দেউতাকৰ নাম এইটো বক্সত, জন্ম তাৰিখ ইয়াতে, কেণ্ডিডেটৰ জেণ্ডাৰ কি হয় মেল ফিমেল যিটো এইটো ছিলেক্ট কৰিব, বিয়া হৈছে নে নাই ইয়াতে দিব, যদি মেৰিট মেৰিট, যদি আনমেৰিট আনমেৰিট ছিলেক্ট কৰিব। ইয়াতে চালক আধাৰ কাৰ্ড দিব লাগিব, ইয়াতে আধাৰ ছিলেক্ট কৰিব লাগিব, তাৰপিছত আধাৰ কাৰ্ড স্কেন কৰি আপলোড কৰিব দিছে ইয়াত, তাৰপিছত কলেজৰ আই ডি কাৰ্ড ইয়াতে আপলোড কৰিব দিছে, কলেজৰ ৰিচিপ্ট দিব লাগিব, এডমিশ্যনত যেতিয়া এডমিশ্যন লৈছিল ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যনৰ ফি ষ্ট্ৰাকচাৰখিনি থাকে সেই ৰিচিপ্টটো দিব লাগিব। তাৰপিছত ইয়াতে পান কাৰ্ড দিব লাগিব, পান কাৰ্ড বিচাৰিছে বা ড্ৰাইভিং লাইচেন্স বা পাছপৰ্ট যিকোনো এটা দিলেই হ'ল। এইখিনি কমপ্লিট কৰি তাৰপিছত ছাবমিট ইয়াতে ক্লিক কৰিব। তাৰপিছত কণ্টেক্ট ডিটেইলছ, তাৰপিছত ফেমিলি ডিটেইলছ, ৰেফাৰেঞ্চ, একাডেমিক ডিটেইলছ আৰু আদাৰ্ছ এইখিনি কমপ্লিট কৰি তাৰপিছত অনলাইন ছাবমিট কৰিলেই ছাত্ৰ ছাত্ৰীয়ে ছিলেকশ্যন হ'লেই 10,000 টকা লাভ কৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি নিজৰ নিজৰ মোবাইলতে প্ৰচেছখিনি কৰিব পাৰিব। ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।